হাই গাইজ, সকলোকে আমাৰ ইউটিউব চেনেললৈ নমস্কাৰ আৰু বহুত দিন পিছত এটা নতুন ভিডিঅ' লৈ আপোনালোকক আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি আমি এটা ধুনীয়া ৰিজৰ্ট এখনত যাই আছোঁ। ৰঙিয়াৰ ওচৰতে আছে, ৰঙিয়াৰ কাষতে হয়। আৰু বেছি দেৰি নকৰি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বলক। গংগা যমুনা এগ্ৰ ৰিজৰ্ট আহি পালোঁ। আপোনালোকক গেটখন দেখাই আছোঁ এতিয়া। এইখনে হ'ল মেইন গেট, নতুনকৈ বনাই আছে ৰাস্তাবোৰ। এইখন মেইন গেট, এতিয়া ভিতৰত সোমাই চাওঁ। আৰু এইখন হৈছে আপোনাৰ গংগা যমুনা ৰিজৰ্টৰ মানে এণ্ট্ৰি ফিজৰ চব ডিটেইলছ দিয়া আছে ইয়াত। আপোনালোকে যি ইচ্ছা তাতে ল'ব পাৰে। ইয়াৰ ফটোশ্বুটৰ কাৰণে ধুনীয়াকৈ গেট বনাই থৈছে। আৰু এতিয়া আপোনালোকক ইয়াৰে পৰিৱেশটো দেখাম আৰু নেক্সট আমি ব'টিঙো কৰিম। ধুনীয়া প্লেচ। টিকেট আপোনাৰ 20 টকা কৰি পাৰ পাৰ্চন। চাই থাকক ধুনীয়া কৰি ভিডিঅ'লৈকে। আৰু কি আছে দেখাই আছোঁ। আৰু ষ্টাৰ্টিঙতে আপোনাৰ এনেদৰে বৰ্তমান পানী নাই, কিন্তু ইয়াত যেতিয়া পানী ওলাব বেছি ভাল লগা হ'ব। নিজৰাৰ দৰে বনাই দিছে, প্লাছ ইয়াত পেইণ্টিং কৰা আছে, প্লাছ এখন সৰুকৈ দলং। আৰু আমি ইয়াতে ব'টিং কৰিব লাগিব। ধুনীয়াকৈ গৰুৰ টনা গাড়ী, প্লাছ এটা ডাইনছৰ, প্লাছ ইফালে গংগা যমুনা এগ্ৰ ৰিজৰ্টৰ কাৰণে এটা ধুনীয়া ফটোশ্বুটৰ কাৰণে ধুনীয়া ঠাই বনাই দিছে। আৰু যদি আপোনালোকে ইচ্ছা কৰে ইয়াত এনেদৰে উঠিব পাৰিব, প্লাছ ইয়াত ফটোশ্বুটৰ কাৰণে ধুনীয়া ঠাইবোৰ বনাই থোৱা হৈছে। শ্বুটো কৰিব পাৰিব। পিছফালে বহি পেলাই গৰম চনে বহি দেখা দিব। যাওক গৰম চনে বহি দেখা দিব। এনেকৈ বহি লওক, ফটোশ্বুট ইচ্ছা কৰে ইয়াত এনেদৰে ঝুলনাও দিছে। ঝুলনাত বহি যাওক। আহিবা এবাৰ আহি যা। মাছো আছে, প্লাছ ধুনীয়াকৈ কেবিনো দিছে, প্লাছ ইয়াত আপোনালোকে ফটোশ্বুটো কৰিব পাৰিব। ইয়াত বহি ইয়াত ভিতৰত এবাৰ যাই আছোঁ। আপোনালোকে বহি ফটোশ্বুট কৰিব পাৰিব, কাপল ফটোশ্বুট। প্লাছ ইফালে এটা মূৰ্তি আছে। এইটো এটা ৱাটাৰ পুল টাইপ, কিন্তু পানী লেতেৰা, কিন্তু ধুনীয়া, মানে আহি ভাল লাগব। আৰু আপোনালোকৰ তোমাৰ কেনে লাগছে? মজা লাগছে ব'লা। আৰু দেখা আছোঁ কি আছে, গোটেই ঘূৰি এক্সপ্ল'ৰ কৰি আছোঁ আজি। ইমান ওচৰতে যিমান ধুনীয়া এখন ৰিজৰ্ট আছে, সেইকাৰণে মজা লাগছে কিনে আহি কিনে সঁচাই। আৰু আপোনাৰ ইয়াত এনেদৰে কেবিনো আছে, প্লাছ ধুনীয়া এক্সপ্ল'ৰ কৰিব কাৰণে ঠাইও আছে, ফটোশ্বুটৰ জেগা আছে। আৰু এই ৰিজৰ্টখনৰ মানে চাৰিওফালে চেগুনেদি পূৰা মানে ভৰ্তি, মানে চাব পাৰে চেগুন গছ। ইয়াত দেখিছেনে, চাৰিওফালে কেৱল চেগুন গছ। আৰু এতিয়া আপোনালোকক চেগুন গছৰ মাজেৰে এটা টাইম লেপছ চাওক। কেনে লাগছে আহি? ধুনীয়া না? বঢ়িয়া। বলা। এক্সপিৰিয়েঞ্চ নাও চলালি হ'ব ন? বলা। এই গংগা যমুনা ৰিজৰ্ট, তাতে আপোনাৰ আছে চাব লগাটো ধুনীয়া চাই আছে। প্লাছ ইয়াত আপোনাৰ যোনটো মানে জীৱ জন্তুৰ প্ৰতি যিটো ভাল পোৱাই, আৰু এটা যোনটো বিজনেছ, মানে কেনেকৈ স্বাৱলম্বী হ'ব পাৰে সেইটো আছে, দেখাই আছোঁ ৰ'ব। সেইটো দেখিছেনে, ৰামচাগাল, প্লাছ এইবোৰ হাঁহ, পাৰ চব আছে ইয়াত। হাঁহ, পাৰ, ছাগলী চব আছে, মুৰ্গী। আৰু যদি আপোনালোকে ইচ্ছা কৰে ইয়াত এনেদৰে উঠিব পাৰিব। মই মানে উঠিছোঁ, আপোনালোকে আহক। এতিয়া আমি যাই আছোঁ ব'টিং কৰিব। বলক। দেখুওৱা হৈ গ'ল, এতিয়া ব'টিং কৰিম। ব'টিঙৰ এক্সপিৰিয়েঞ্চ কৈ আছোঁ অলপ পিছত।
লোৱা কিমান আছে লোৱা কিমান আছে পেডেল মাৰাটো এই কষ্ট হ'ব দিয়ক চাৰিটা বহৰ না এখন মানে চাৰিটা বহৰ এখন কেনেকুৱা লাগিছে ভয় লাগিব লগা একো নাই এক্সাৰচাইজ হ'ব কিন্তু লেগ এক্সাৰচাইজ পূৰা হৈ যাব মজা মজা হা এই লিভার ডাল যদি লেফট সাইডে দেয় তা রাইট সাইডে যাবো নাওখান আর রাইট সাইডে দিলে লেফট সাইডে যাবো কেন লাগি আছে ভয় লাগে খানার শুটিং করা হয়ে গেল এটা কিবা এটা খাই ভিডিওটো ঠিক কৰিম আর গরমত থাকতে মানে একদম মস্ত গরম মানে একদম কবা নৰা গরম ইচ্ছা করে ইয়াত বোটিংটো কৰি দেখালোৱে প্লাছ আপোনালোকে ইয়াত যদি নাইট কেম্পিঙো কৰিব বিচাৰে কৰিব পাৰে ধুনীয়াকৈ ব্যৱস্থা কৰি দিব এওঁলোকে তো গাইজ আজি ভিডিঅ'টো ইমানেই আছিল এতিয়া ঘৰত যাব টাইম হ'ল আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব যদি ভাল লাগিলে তেনে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব ঘোঁৰা দেখা আছে ৰ'ব ইচ্ছা কৰে এনেদৰে ঘোঁৰাটো হৰ্চ ৰাইডিং কৰিব পাৰে আপোনালোকে ঘোঁৰাত